বদৰুদ্দিন আজমল ডাঙৰীয়াই 11টা বিধানসভাৰে গঠিত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এইবাৰ ভাৰতবৰ্ষৰ ভিতৰতে ডাঙৰ সমষ্টি কৰি দিছে ধুবুৰী জিলাখন 27 লাখ ভোটাৰ আমাৰ ইলেকশ্যন কমিশ্যনৰ জৰিয়তে এই 27 লাখ ভোটাৰৰ 11টা বিধানসভা সমষ্টিৰ নমিনেশ্যন দিয়াৰ দিনাৰ বাহিৰে তেখেত ক'ত আপোনালোকে যে কৈ আছে তেখেত ইয়াত নাই এইকাৰণে নাই যে তেখেত আহিলে মানুহ নাযায় আপোনালোকে দিয়া মই নিউজ দেখিছোঁ যে হেলিকপ্টাৰ লৈ আহিছে 300 চকী আছে সেই চকী পূৰণ নোহোৱা কাৰণে 1.5 ঘণ্টা বদৰুদ্দিন আজমল ডাঙৰীয়াই হেলিকপ্টাৰতে জিৰণি লৈছে আপোনালোকে নিউজত দেখুৱাইছে 1.5 ঘণ্টা হেলিকপ্টাৰত বহি আছে এনে একোবুৰি কাৰণত তেখেতে সমষ্টিলৈ অহাই বাদ দিছে আৰু আপোনালোকে এতিয়া বিভিন্ন ঠাইৰ পৰা তেওঁ বাদ দিয়াবিলাকেই প্ৰচাৰ কৰি আছে মই ইয়াত হাহাকাৰ বৈতামাৰী আপোনালোকে ইয়াৰ পৰা বেছি দূৰ নহয় অভয়াপুৰীৰ বৈতামাৰীলৈ এবাক যাওকচোন এখন মাদ্ৰাছা আছে সেই মাদ্ৰাছাখন নিজৰ মাটিত ৰাইজে চান্দা দি নিজৰ নামত থকা মাটিত 3 তালা 4 তালা বনাই সেই মাদ্ৰাছাখন কৰিছিল সেই মাদ্ৰাছাখন নামনি অসমৰ অন্যতম এখন মানে আপোনাৰ ভাল অকল মাদ্ৰাছা শিক্ষাই নহয় আধুনিক শিক্ষা দিয়া এটা অনুষ্ঠান আছে তাত কৈছে মুখ্যমন্ত্ৰী ডাঙৰীয়াই তেওঁৰ ইমেজটো ক'ৰবাত তেওঁলোকৰ লাইনত ভাল হ'বৰ কাৰণে বদৰুদ্দিন আজমল ডাঙৰীয়াৰ জৰিয়তে সেই মাদ্ৰাছাৰ লোকসকলক মাতি আনি ক'লে যে তোমালোকক যিখন মাদ্ৰাছা ভাঙি দিছে সেই মাদ্ৰাছাখনৰ বিৰুদ্ধে তোমালোকে আদালতত গ'লে তোমালোকে জিকিবা কিন্তু যাব নালাগে মই দায়িত্ব লৈছোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াই মোক কৈছে যে সেই মাদ্ৰাছাত তেখেতে বনাই দিব কথাবিলাক বৰ গুৰুত্বপূৰ্ণ মাদ্ৰাছাখন ভাঙি দি মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিজৰ ইমেজটো তেওঁৰ লাইনত ভাল কৰিবৰ কাৰণে বদৰুদ্দিন আজমল ডাঙৰীয়াৰ সহায় লৈছে বদৰুদ্দিন আজমল ডাঙৰীয়াই সেই মানুহখিনিক কৈছে যে আপোনালোকে কেছ নকৰিব সেই মানুহখিনিক কেছ কৰি নকৰিলে নকৰাৰ ফলত মুখ্যমন্ত্ৰী ডাঙৰীয়াই তেওঁক বাহবা দিলে সেই পৰ্যন্ত গৈ আজি মানুহখিনিক আপোনাৰ অসুবিধা দিছে এতিয়া মুখ্যমন্ত্ৰী ডাঙৰীয়াই সেই মাদ্ৰাছালৈ পইচা পঠিয়াইছে তেওঁৰ কাম হৈ গ'ল কিন্তু স্বাভিমানী সেই মানুহে সেই পইচা ডিচি তাতে পৰি আছে ৰিফিউজ কৰিছে যে এনেধৰণৰ আমাৰ জাতি জনগোষ্ঠীক আঘাত হানা এনেধৰণৰ কাম আমি নকৰোঁ আপোনাৰ 1 পইচা নালাগে আমি যেনেকৈ 1 টকা 2 টকা কৰি ৰাইজৰ চান্দা লৈ আমি কৰিছিলোঁ ৰাইজৰ শুভাকাংক্ষীসকলে এই মাদ্ৰাছা বনাব দ্বিতীয়তে আপোনালোকে এতিয়া গোৱালপাৰাত আছে এই গোৱালপাৰাত একে ৰচিদ নামে চিঞৰি চিঞৰি পাৰা নাই এইখিনিতে কাৰবালা বুলি এখন আপোনাৰ মাদ্ৰাছা আছিল সেই মাদ্ৰাছাৰ লগত অনাথ আশ্ৰম আছিল অনাথ মানে মাক বাপেক নোহোৱা ল'ৰা ছোৱালী যাৰ মাক বাপেক নহয় তাক অনাথ কয় মাওৰা কয় আৰু বাপেক মাক নহ'লে ঘাট মাওৰা কয় ঘাট মাওৰা ল'ৰা ছোৱালীসকলক তাত আনি ইয়াৰ স্থানীয় লোকসকলে মাতি কিনি 1টা 1টাকৈ টকা চান্দা তুলি সেই লোকসকলক আধুনিক শিক্ষা দিছিল এই কাৰবালা মাদ্ৰাছাত অনাথ আশ্ৰম খুলিছিল ল'ৰা ছোৱালীবিলাকে ভালকৈ খাব পাৰিছিল ভালকৈ পঢ়িছিল অকল মাদ্ৰাছা শিক্ষা নহয় 15 আগষ্ট 26 জানুৱাৰীত সেই মাদ্ৰাছাৰ যিবিলাক আপোনাৰ পেৰেড কৰে সেই পেৰেডত আমাৰ ইয়াত চৰকাৰী সৈনিক স্কুলখন অসমৰ ভিতৰত এখন নামজ্বলা ডিচিপ্লিন থকা শৃংখলাবদ্ধ থকা এখন স্কুল সেই স্কুলৰ লগত ফেৰ মাৰি এই স্কুলখনে 1ষ্ট প্ৰাইজ পোৱাৰ ৰেকৰ্ড আছে বুলি আমাক মোক জনাইছে সেই 15 আগষ্ট 26 জানুৱাৰীত ভাল পাৰফৰ্মেঞ্চ দি আধুনিক শিক্ষা আপোনাৰ অনাথ আশ্ৰম মাদ্ৰাছা শিক্ষা দিয়া সেই কাৰবালা সেই মাদ্ৰাছাখন চল চাতুৰি কৰি প্ৰথমে তাত সোমাই লৈ আজি সেই মাটিখিনি বদৰুদ্দিন আজমল ডাঙৰীয়াই তেখেতৰ ল'ৰা তেখেতৰ পৰিয়াললৈ মাটিখিনি তেখেতলৈ ট্ৰেঞ্চফাৰ কৰিলে মইতো আনৰ কথাখিনি ইয়াতকৈ আৰু লগত থাকি বুকুত কামোৰা ৰেকৰ্ড কি লাগে আপোনালোকক সেইকাৰণে অসমীয়াত লগত থাকি চুকত তুমি জানিবা বুকুত কামুৰি গোটেই পৰিৱেশটো আপোনাৰ বিনষ্ট কৰিব।